এইটো পৰীক্ষাৰ সহায়ত তুমি কেনেকৈ কনভেকশ্যন কাৰেণ্ট প্ৰবাহিত হয় তাক চাব পাৰা। ইয়াৰ বাবে তোমাক লাগিব পানীৰে পূৰ্ণ এটা জাৰ, এটা ফিল্ম ৰোল কেন, ফুড কালাৰ আৰু পটাচিয়াম পাৰমাংগনেট। এটা ফিল্ম ৰোল কেন লোৱা, তাত পটাচিয়াম পাৰমাংগনেট লৈ গৰম পানী ঢালি দিয়া। এইবাৰ কেনৰ ঢাকোন মাৰি ঢাকোনৰ মাজভাগত এটা ফুটা কৰা আৰু এডাল সূতা বান্ধি দিয়া যাতে ঢাকোনখন উঠাব পাৰা। এইবাৰ ফিল্মখনত থকা গৰম ৰঙীন পানীখিনি সূতাৰে উঠাই ডাঙৰ ঠাণ্ডা পানীৰ জাৰটোত সুমুৱাই দিয়া। অলপ পিছতেই দেখিবা কনভেকশ্যনেল কাৰেণ্ট ওপৰলৈ উঠিছে। গৰম পানীৰ ঘনত্ব কম হোৱা বাবেই ই ওপৰলৈ উঠি কাৰেণ্টৰ সৃষ্টি কৰে। এই দৃশ্যটো দেখিবলৈ লাভাৰ উদগীৰণ হোৱা যেনৰ দৰে দেখি। ৰঙা গৰম লাভা যেন আগ্নেয়গিৰিৰ পৰা ওলাই আহিছে। তুমি এই দৃশ্য ওপৰৰ পৰা উপভোগ কৰিব পাৰা। গৰম ৰঙীন পানীত পৰা ধোঁৱা ওলাব আৰু লাহে লাহে ঠাণ্ডা পানীৰ সৈতে মিহলি হৈ যাব। কনভেকশ্যন কাৰেণ্টৰ দেখিবলৈ নিউক্লিয়াৰ ক্লাউডৰ দৰে লাগিব।